এটা বন্য হস্তীৰ মুক্ত বিচৰণ নগাঁও জিলাৰ সামগুৰীৰ বিভিন্ন অঞ্চলত দিনৰ ভাগত চাহ বাগিচাত মুক্ত বিচৰণ কৰি নিশাৰ ভাগত অঞ্চলটোৰ জনাঞ্চলত প্ৰৱেশ কৰে উপদ্ৰৱ চলাই বন্য হস্তীয়ে শনিবাৰে বিয়লি ভাগৰ দুভাগ নিশা পৰ্যন্ত উদমাৰী উপখণ্ড বন বিষয়ৰ কাৰ্যালয়ৰ লগতে হালনা আঞ্চলিক বন বিষয়ৰ কাৰ্যালয়ৰ একাংশ বনকৰ্মীয়ে যৌথভাৱে গুলী ফুটাই আতচবাজি ফুটাই হাতীকেইটা খেদি পঠিওৱাৰ চেষ্টা কৰে যদিও অভিযানকাৰী দলটো পুনৰাই হ'বলগীয়া হয় ব্যৰ্থ বিগত প্ৰায় এমাহ ধৰি সামগুৰীত দিনে নিশাই উপদ্ৰৱ চলাই যোৱা পাঁচোটা বনৰীয়া হাতীয়ে বন বিভাগ তথা ৰাইজৰ বাবে এতিয়া মূৰৰ কামোৰণি হৈ পৰিছে দৃশ্য দেখুৱাইছোঁ দিনে নিশাই এতিয়া বন্য হস্তীৰ মুক্ত বিচৰণ চলিছে নগাঁও জিলাৰ সামগুৰীৰ বিভিন্ন অঞ্চলত দিনৰ ভাগত চাহ বাগিচাত মুক্ত বিচৰণ কৰি নিশাৰ ভাগত অঞ্চলটোৰ জনাঞ্চলত প্ৰৱেশ কৰে আৰু উপদ্ৰৱ চলাই বনৰীয়া পাঁচটাকৈ হাতীয়ে শনিবাৰে বিয়লি ভাগৰ পৰা দুভাগ নিশা পৰ্যন্ত উদমাৰী উপখণ্ড বন বিষয়া লগতে হালনা আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ একাংশ বনকৰ্মীয়ে যৌথভাৱে গুলী ফুটাই আতচবাজি ফুটাই হাতীকেইটা খেদি পঠোৱাৰ চেষ্টা কৰে কিন্তু তেওঁলোক পুনৰবাৰ ব্যৰ্থ হয় এমাহ ধৰি বিগত সামগ্ৰীত দিনে নিশাই উপদ্ৰৱ চলাই গৈছে এই পাঁচটা বন বিভাগ বনৰীয়া হাতীয়ে আৰু বন বিভাগৰ লোক ৰাইজৰ এতিয়া মূৰৰ কামোৰণি হৈ পৰিছে এই পাঁচটা বনৰীয়া হাতী আমি বৰাগুৰি পাগলিবাৰী আৰু শিঙিয়াৰ গণগগৈবাৰী কেকুৰা চুকত হাতী কেটিছোঁ ইয়াত আমি দুটা হাতী পাইছোঁ আৰু এই বৰাগুৰি পাগলিবাৰীত আৰু কেকুৰা চুকত তাত পাইছোঁ দুটা হাতী ঘৰ বাৰী ভাঙি আছে নাই ঘৰ বাৰী খুব কম ভাঙিছে মানে একদম নগণ্য ক'বলৈ গ'লে আমি বন্দুক আৰু ফটকা এইবিলাক ব্যৱহাৰ আমি গোটা ৰাতি থাকোঁ ৰাতি তিনিটা চাৰে তিনিটালৈকে থাকোঁ এইটো হাতীকেইটা মানে কিছুদিন থাকিব থাকি নিজে নিজে সিহঁতে ওলাই যায় ডিচেম্বৰৰ পৰা 14 তাৰিখ মানে ওলাই যায় হাতীকেইটা তেতিয়ালৈকে ৰাইজ অকণমান হয় ৰাইজ এইটো আমাৰ কৈছোঁ প্ৰব্লেম তেতিয়ালৈকে সতৰ্ক হৈ থাকিব লাগিব গোসাঁইগাঁৱৰ শৰাইবিলত এছ এছ বিৰ